নমস্কাৰ ৰগালী বিহুলৈ বাজত মাত্ৰ কেইদিনমান বাকী তেনে সময়তে ৰগালী বিহুক আদৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহু আখৰা ৰাজ্যৰ অন্য প্ৰান্তৰ সমান্তৰালভাৱে ধেমাজি জিলাৰ চিচি বৰগাঁৱৰ চৌখামটি গাঁৱত অনুষ্ঠিত হোৱা 15 দিনীয়া বিহুৰ আখৰা সফল সামৰণি পৰে ৰঙালী বিহুলৈ বাজত মাত্ৰ কেইদিনমান বাকী তেনে সময়তে ৰঙালী বিহুক আদৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহু আখৰা ৰাজ্যৰ অন্য প্ৰান্তৰ সমান্তৰালভাৱে ধেমাজি জিলাৰ চিচি বৰগাঁৱৰ চৌখামটি গাঁৱত অনুষ্ঠিত হোৱা 15 দিনীয়া বিহুৰ আখৰা সফল সামৰণি পৰে যোৱা 16 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা আখৰাত বিহু নাম বিহু নাচ বিহু বাদ্য হুঁচৰিৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় বৃহত্তৰ অঞ্চলটোৰ কণ কণ শিশু কিশোৰসকলে বিহু নাচ ঢোল বাদন আদি প্ৰশিক্ষণ গ্ৰহণ কৰে আনহাতে বিহুৰ আখৰাত ভিৰ কৰে প্ৰশিক্ষাৰ্থীসকলৰ অভিভাৱকসকলে উল্লেখযোগ্য যে অন্তিম দিনৰ আখৰা বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰে চিচি বৰগাঁও প্ৰেছ ক্লাবৰ উপদেষ্টা পূৰ্ণচন্দ্ৰ চুটিয়ে আৰু এনেদৰে এতিয়া ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰিছে চিচি বৰগাঁৱৰ চৌখামটি গাঁও ৰাজ্যৰ অন্য প্ৰান্তৰ সমান্তৰালভাৱে ধেমাজি জিলাৰ চিচি বৰগাঁৱৰ চৌখামটি গাঁৱত 15 দিনীয়াকৈ বিহুৰ আখৰা অনুষ্ঠিত হয় আৰু বিহুৰ আখৰা সামৰণি সফল সামৰণি পৰে যোৱা 16 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা বিহুৰ আখৰাত বিহু নাম বিহু নাচ বিহু বাদ্য হুঁচৰিৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় বৃহত্তৰ অঞ্চলটোৰ কণ কণ শিশু কিশোৰসকলে বিহু নাচ ঢোল বাদন আদি প্ৰশিক্ষণ গ্ৰহণ কৰে আনহাতে অন্তিম দিনৰ আখৰা বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰে চিচি বৰগাঁও প্ৰেছ ক্লাবৰ উপদেষ্টা পূৰ্ণচন্দ্ৰ চুটিয়ে এনেদৰে ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইদিনমান বাকী থকা অৱস্থাতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহুৰ আখৰা ৰাজ্যৰ অন্য প্ৰান্তৰ সমান্তৰালভাৱে ধেমাজি জিলাৰ চিচি বৰগাঁৱৰ চৌখামটি গাঁৱত অনুষ্ঠিত হোৱা 15 দিনীয়া বিহুৰ আখৰা সফল সামৰণি পৰে 16 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা বিহুৰ আখৰাত বৃহত্তৰ অঞ্চলটোৰ কণ কণ শিশু কিশোৰসকলে বিহু নাচ ঢোল বাদন আদি প্ৰশিক্ষণ গ্ৰহণ কৰে অভিজ্ঞ প্ৰশিক্ষকে শিশু কিশোৰসকলক প্ৰশিক্ষণ প্ৰদান কৰে আনহাতে সামৰণি কাৰ্যসূচীত প্ৰশিক্ষাৰ্থীসকলৰ অভিভাৱক উপস্থিত থাকে আৰু এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহু আখৰা ৰঙালী বিহুক আদৰিবলৈ ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে প্ৰতিজন অসমীয়াই ঢোল পেঁপা মাতত মুখৰিত হৈ পৰিছে ৰাজ্যৰ চৌদিশে চৌপাশৰ পৰিৱেশ ইতিমধ্যে আমাৰ বিহুৱা সমাজে ক'লেই যে যোৱা 16 মাৰ্চৰ পৰা আমাৰ এই সাধনী ভৱনৰ প্ৰাংগণতে আমাৰ চৌখামটি গাঁৱৰ বিহুৱা সমাজৰ উদ্যোগত আৰু লোককৃষ্টি প্ৰশিক্ষণ কেন্দ্ৰ চিচি বৰগাঁৱৰ সহযোগত আমি প্ৰশিক্ষণৰ ব্যৱস্থাটো কৰিছিলোঁ যাতে আমাৰ বাপতি সিহঁত ৰঙালী বিহুটোক আমাৰ মাজত সজীৱ কৰি ৰাখিব পাৰোঁ আৰু আমাৰ যি উত্তৰ প্ৰজন্ম আমাৰ নতুন প্ৰজন্ম তাৰ মাজত যাতে এইটো মানে বিস্তৃত হৈ থাকে তাৰ কাৰণে এটা আমি উদ্যোগ লৈছিলোঁ বিশেষকৈ বিহুৱা সমাজৰ আমাৰ সহযোগটো সকলো বিহু দলটো একেবাৰে নোহোৱা হৈ গৈছিল এতিয়া এটা আমাৰ অঞ্চলৰ পৰা এটা বিহু দল আমাৰ এটা চেষ্টাৰ লক্ষ্য ৰাখিছোঁ আমি চোতাল বিহু হ'ব আৰু ৰাইজে দেখিবলৈ পাব পুনৰ মৰি যোৱা বিহু যোৱা পুনৰ সৃষ্টি হৈছে আৰু সেই অংশ হিচাপেই যিহেতু অনুষ্ঠানটো আৰম্ভ কৰিছিলোঁ যোৱা 16 মাৰ্চত আৰু আজি অন্তিমটো দিন গতিকে এই অন্তিমটো দিনত আমি ৰাজহুৱাভাৱে আমাৰ প্ৰশিক্ষাৰ্থীসকলে বা ভক্তসকলে কেনেদৰে শিক্ষা দিলে আৰু কেনেদৰে গ্ৰহণ কৰিলে সেই কথাকেইটা অভিভাৱক আৰু ৰাইজৰ পৰা দিহা পৰামৰ্শ ইত্যাদি ল'বৰ বাবে আজি এই সামৰণি খুব সুন্দৰ সকলোৱে সহায় সহযোগিতা কৰিছে চৌখামটি বাকী ৰাইজে যেনেদৰে আখৰাখিনি শিকাইছোঁ মানে প্ৰশিক্ষাৰ্থীসকলে তেনেদৰে লৈছে ভাল লাগিছে দি পেলাই কিবা এটা দি ভাল লাগিছে মানে যেনেদৰে তেওঁলোকে উৎসাহেৰে লৈছে খুবেই ভাল লাগিছে সকলো অভিভাৱকসকলৰ সকলোৰে সহায় সহযোগিতা পাইছোঁ ইয়াৰ পৰা যাতে ভণ্টিসকলে আগুৱাই যাব পাৰে ধেমাজিৰ বাবে গৌৰৱ কঢ়িয়াই আনিব পাৰে আগলৈ
অনাগত দিনবিলাকত যাতে বিহুটো শিশুভঙা আৰু চখামটিঙত যাতে হেৰাই নাযায়, ভন্টীসকল আৰু এই হুঁচৰি যাতে ধৰি ৰাখে, তাৰ বাবে মই আশাবাদী খুব সুন্দৰ।